back to my YouTube channel. More YouTube or another video le apunalok hokkoloke swagatam janalu. Aji ako eta order kapur loi ahisu. Shawl Collar Umbrella Frock cutting and stitching or video. Ahok ite video to arambho koru. Prothomote main fabric to duta fold kori loisu. Tar pisot 8 inchot moi kokalor size to rakhi kati loisu. Uporor onkhor karne 14 inch minus kori tol onkhor babe 36 ot mark kori kati loisu. তল অংশৰ বাবে কাপোৰখিনি কাটি লোৱা হ'ল এতিয়া ওপৰৰ অংশৰ বাবে শল কলাৰ ডিজাইনত মাৰ্ক কৰি কাটি লম ফ্ৰন্ট পাৰ্টটো প্ৰিন্সেছ কাটৰ হ'ব আপোনালোকে সৰু সৰু সিলাই টিপছবোৰ শিকিব বিচাৰিলে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব ফ্ৰন্ট পাৰ্ট খিনি কাটি লোৱা হ'ল এতিয়া কলাৰটো কাটিং কৰি লৈছো এতিয়া বেক পাৰ্টটো কাটিং কৰি লম ফাইনালি দুটা পাৰ্ট কাটি লোৱা হৈ গ'ল এতিয়া দেখুৱা ধৰণে এনেকৈ জইন লগাই সিলাই দিয়া হ'ব আহক এতিয়া সিলাই আৰম্ভ কৰো প্ৰথমতে মই ফ্ৰন্ট পাৰ্ট খিনি সিলাবলৈ আৰম্ভ কৰিছো এনেকৈ দুটা পাৰ্ট জইন লগাই সিলাই লগাই লম এতিয়া বেক পাৰ্ট আৰু ফ্ৰন্ট পাৰ্ট দুটা লগ লগাই শোল্ডাৰটো জইন লগাই সিলাই কৰি লম শোল্ডাৰ জইন কৰি সিলাই দিয়া হ'ল এতিয়া কলাৰটো লগাবলৈ ওলাইছো কলাৰটো লগোৱা হৈ গ'ল এতিয়া তলৰ অংশটো ওপৰ অংশৰ লগত জইন লগাই সিলাই দিয়া হ'ব যদি আপোনালোকে এনে ধৰণৰ কাপোৰ সিলাব বিচাৰে কাস্টমাইজ কৰি তেনেহলে মোৰ লগত যোগাযোগ কৰিব পাৰে আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব লগতে লাইক কমেন্ট শেয়াৰ কৰি দিব